আমার ছাত্র ছাত্রী সকল, তোমালোকক প্রীতি নিশা চ্যানেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছো সপ্তম শ্রেণীর স্বদেশ প্রেম নামের কবিতাটি। এই কবিতাটির লেখক পদ্মধৰ চলিহা। লেখক পদ্মধৰ চলিহাদেৱে স্বদেশ প্রেম কবিতাটো লিখি আমার বাবে আগবাই দিছে। এই কবিতাটো এটা দেশপ্রেমমূলক কবিতা। আমি এতিয়া কবিতাটোর মূল ভাবটো অলপ চাও আহাচোন। দেশ মানেই অকল উকা এখন মানচিত্র নহয়, এই দেশৰ আকাশ বতাহ গছ লতা মানুহ দুনু বায়ু পানী সকলোখিনিয়েই আমার আপন। এই আপন ভাবৰ মাজতেই নিহিত হৈ আছে দেশৰ প্ৰতি অপৰিসীম ভালপোৱা। যিসকলে নিজৰ দেশক ভাল নাপায় বা আপন বুলি নাভাবে তেওঁলোক হল হৃদয়হীন ব্যক্তি। লেখকে এই স্বদেশপ্রেম কবিতাটিৰ আগবঢ়োৱা আগতেই আমাক এই কথাখিনি কব বিচাৰিছে যে আমি নিজৰ দেশখনক ভাল পাব লাগে, আৰু যিসকল লোকে নিজৰ দেশক ভাল নাপায় তেনে লোক হল হৃদয়হীন ব্যক্তি। এতিয়া আমি স্বদেশপ্রেম কবিতাটোৰ মাজলৈ আগবাঢ়ি যাওঁ আহাচোন। স্বদেশপ্রেম মানে দেশৰ প্ৰতি থকা ভালপোৱা। ধৰণে জনম কেৱে এই মৰতত শিলাময় কৰি তাৰ হিয়া, এইয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি কোৱা নাই কিয়া। লেখকে কৈছে যে আমি জন্ম হোৱা ধৰণে জনম কেৱে এই মৰতত, আমি এই পৃথিৱীখনত জনম হৈ জন্ম লৈ কি কৰিছোঁ, শিলাময় কৰি তাৰ হোৱা। আমাৰ অন্তৰখন একদম শিলৰ দৰে হৈ যদি শিলাময় কৰি তাৰ হিয়া, এইয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি কোৱা নাইকিয়া। যদি আমি নিজৰ জন্মভূমিখনক এবাৰো আমি মোৰ এখন জন্মভূমি বুলি আমি অন্তৰৰ পৰা অনুভৱ কৰা নাই, তেনেহ'লে সেই হৃদয়খন শিলৰ দৰে বুলি কৈছে, কঠুৰীয়া বুলি কৈছে। যিয়ে নিজে জন্ম লোৱা ধৰাখন বা পৃথিৱীখনক এইয়ে মোৰ জন্মভূমি বুলি মনে মনে ভবা নাই, তেনে মানুহৰ হৃদয়খন শিলৰ লগত কবিয়ে তুলনা কৰিছে। আনৰ দেশৰ পৰা উলটি আহোঁতে ফুৰি চাকি ঘৰমুৱা হৈ জ্বলা নাই হিয়া যাৰ স্বদেশ প্ৰেমেৰে, আছেনে কোনোবা এনেৈ। এতিয়া কৈছে আমি যদি আনৰ দেশলৈ গৈছোঁ, সেই দেশখনৰ পৰা যদি আমি ঘূৰি আহি নিজৰ দেশখন চাই আমাৰ অন্তৰখনত দুখ লগা নাই, হয়নে? আনৰ দেশ বহুত ধুনীয়া হ'ব পাৰে, বহুত বেয়াও হ'ব পাৰে, যিয়ে নহওক, কিন্তু নিজৰ আনৰ দেশলৈ গৈ যেতিয়া আমি ঘূৰি আহিছোঁ তেতিয়া আমাৰ কি হোৱা নাই বুলি কৈছে, জ্বলা নাই হিয়া যা। আমাৰ নিজৰ স্বদেশ প্ৰেমেৰে যে আমি আনৰ যিমান ধুনীয়া দেশ হ'লেও আমাৰ নিজৰ দেশখনলৈ মনত পৰি আছে, আমাৰ নিজৰ জন্মভূমিখনলৈ মনত পৰি থকা নাথাকে, তেনে মানুহ কিন্তু কি বুলি কৈছে, আছেনে কোনোবা এনেৈ। মানে এনেকুৱা মানুহ আছেনে নিজৰ দেশখনক মনত নপৰা আনৰ দেশলৈ গ'লোঁ বুলি, আনৰ মাজনী বহুত ধুনীয়া হ'ল বুলি আমাৰ নিজৰ মাজনীক আমি বেয়া পাব পাৰোঁ জানো? নোৱাৰোঁ। নিজৰ মাক মনত নপৰাকৈ থাকিবনে? নাথাকে। ঠিক তেনেদৰে কি কৈছে, আনৰ দেশখন বহুত বেছি ধুনীয়া হ'লেও আমি কিন্তু নিজৰ দেশখনৰ কাৰণেহে কান্দো। এই সময় যাৰ অন্তৰখন এতিয়ালৈকে কন্দা নাই, আমাৰ দেশখনেই ভাল, আমাৰ দেশ যদিও দুখীয়া তথাপিও আমাৰ দেশখনেই ভাল। সেয়ে কবিয়ে কৈছে, আছে যদি এনে কোনো এনেকা চিত চিনি থবা তাক ভালকৈ, যদি তেনেকুৱা কোনো ব্যক্তি আমাৰ এই ধৰাত আছে, এই পৃথিৱীত আছে, এই জন্মভূমিত জন্ম লৈছে, যে যিয়ে নিজৰ দেশৰ বাবে কন্দা নাই, নিজৰ জন্মভূমিখনক মনত পেলোৱা নাই, বিদেশলৈ গৈ আমাৰ নিজৰ দেশখনক পাহৰি গৈছে, তেনে মানুহৰ যদি কাৎচিত আছে, ক'ৰবাত আছে, সেই মানুহজনক, সেই ব্যক্তিজনক ভালদৰে চিনি থব দিছে। কাৰণ নিজৰ দেশক ভাল নোপোৱা মানুহ দেশদ্ৰোহী বুলি কোৱা হয়, হয়নে? সেয়ে কবিয়ে কৈছে, তেনে মানুহ যদি কাৎচিতো আছে তাক ভালকৈ চিনি থব লাগে। তাৰ বাবে গায়কৰ উৎসাহ উঠলিল নুঠে তাৰ গুণ গাবলৈ। আৰু তেনেকুৱা নিজৰ দেশখনক ভাল নোপোৱা মানুহৰ বাবে গায়কৰ মনত আনন্দ নালাগে গীত গাবৰ বাবে, তেনে মানুহৰ বাবে গায়কেও গীত নাগায়, যিয়ে নিজৰ দেশক ভাল পাব নোৱাৰে তেনে লোকৰ বাবে। থাকক থাকিলে তাৰ ডাঙৰ উপাধি জগতত ফটা ফুটা নাম, থাকক থাকিলে তাৰ বিভূতি বৈভৱ বাসনাই ঢুকি পোৱা মান,
যদি তেনেকুৱা যি লোকে নিজৰ দেশখনক ভাল পাব নাজানে, আনৰ দেশৰ পৰা ঘূৰি আহি নিজৰ দেশৰ বাবে অন্তৰত দুখ নালাগে, তেনেকুৱা নিজৰ দেশক ভাল নোপোৱা মানুহ বহুত বেছি ধন টকা পইচা থাকিব পাৰে। কৈ যে থাকক থাকে এটা ডাঙৰ উপাধি, তেওঁ বহুত ডাঙৰ উপাধি থাকিব পাৰে, বহুত ডাঙৰ সন্মান থাকিব পাৰে, কিন্তু তেওঁ বহুতো বিভূতি বৈভৱ থাকিবও পাৰে, একো সেইসমূহ কাম নাই, বাসনাই ঢুকি পোৱা নাই। তেওঁ বহুত সন্মান আছে, বহুত ডাঙৰ উপাধি আছে, বহুত টকা পইচা আছে, সেইসমূহ থাকি একো লাভ নাই যদি আমি নিজৰ দেশখনক ভাল পাব নাজানো। কবি সেই কথাটো বুজাব বিচাৰিছে। কিন্তু তেনে স্বাৰ্থপৰ দূৰ কপলীয়া নাপায় খ্যাতি জনম, দুগুণ মৰণ ভুগি ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত। তেনেকুৱা স্বাৰ্থপৰ মানুহ, দূৰ কপলীয়া মানুহ, তেনেকুৱা মানুহ যিমানেই ডাঙৰ উপাধি নাথাকক, যিমানেই টকা পইচা নাথাকক, যিমানেই জগতত যশস্যা নাথাকক, যদি নিজৰ দেশক ভাল পাব নাজানে তেনে মানুহ একো কাম নাই, তেনে মানুহক আমি কোনেও ভাল পাব নালাগে। সেয়ে কৈছে যে দুগুণ মৰণ ভুগি মিলি যাব ধূলিৰ মানুহ, ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত। আমি মানুহে এদিন নহয় এদিন মৃত্যুবৰণ কৰিমেই, আমি মৰিয়েই যাম, হয়নে? গতিকে আমি যিখন দেশত যিখন জন্মভূমিত আমি জন্মগ্ৰহণ কৰিছোঁ সেইখনক আমি ভাল পাব লাগে। যদি আমি তাকে কৰিব নোৱাৰোঁ তেনেহ'লে জগতত বহুত ডাঙৰ খ্যাতি থাকিলেও সেইসমূহৰ একো কাম নাই, সেইসমূহ তেওঁলোকৰ বহুত বিভূতি ভয় বা ডাঙৰ উপাধিৰো একো অৰ্থ নাথাকে। তেনে মানুহক স্বাৰ্থপৰ দু কপলীয়া বুলি কবিয়ে কব বিচাৰিছে। তাৰ বাবে কেৱে নুটুকে চকুলো, কেৱে তাক নকৰে সন্মান। তেনে স্বাৰ্থপৰ দু কপলীয়া মানুহ ধূলিৰ লগত যেতিয়া মিলি যাব তাৰ বাবে কোনেও নাকান্দে আৰু কোনেও চকু পানী নুটুকে। কৈছে তাৰ বাবে কেৱে নুটুকে চকুলো, কেৱে তাক নকৰে সন্মান। আৰু নিজৰ দেশক ভাল নোপোৱা মানুহক কোনেও সন্মান নকৰে, কোনেও চকু পানী নুলিয়ায়। তেওঁ দুদিনৰ মানুহ মাটিৰ লগত ধূলিৰ লগত মিলি যাওঁতেই তেওঁ মান সন্মান উপাধি সকলো নোহোৱা হৈ যাব। যদি আমি নিজৰ দেশৰ বাবে কাম কৰোঁ, নিজৰ দেশৰ কথা অনুভৱ কৰোঁ, নিজৰ জন্মভূমিৰ কাৰণে আমি আমাৰ হিয়াই কান্দে, তেনেহ'লে আমাৰ মৃত্যুৰ পিছতো আমাৰ নাম জিলিকি থাকিব। আমি যদি নিজৰ স্বদেশৰ কাৰণে কাম কৰি থৈ যাওঁ, কেৱল যদি স্বাৰ্থপৰ দুকপলীয়া মানুহৰ দৰে নিজৰ মান যশস্যা বহাই বা ধন টকা পইচাৰে আমি ডাঙৰ হওঁ, তেনেহ'লে ধূলিৰ মানুহ আমি এদিন ধূলিত মিলি যাম আৰু তেতিয়াই সেই তাত তেওঁৰ নাম গুণ নোহোৱা হৈ যাব। কোনো মানুহে তেওঁলৈ চকু পানী নুটুকে আৰু তেওঁৰ বাবে কোনেও তেওঁক সন্মান নকৰে। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান। আৰু কবিয়েও তেনেকুৱা মানুহৰ মৃত্যুৰ পিছত কবিতা লিখি তেওঁ গুণগান কৰি নাথাকে। যি মানুহে নিজৰ দেশক ভাল নাপায় তেনে মানুহৰ বাবে কবিয়েও কবিতা নিলিখে, আৰু যি মানুহে নিজৰ স্বদেশক ভাল পায়, নিজৰ জন্মভূমিক ভাল পায়, তেনে মানুহক লৈ মৃত্যুৰ পিছতো কবিসকলে ডাঙৰ ডাঙৰ বিখ্যাত বিখ্যাত কবিতা ৰচনা কৰে আৰু যুগ যুগ ধৰি তেনে মানুহ কি মৰিও অমৰ হৈ থাকে। ছাত্ৰ ছাত্ৰীসকল, স্বদেশপ্ৰেম কবিতাটো, কৰ্মধৰ চলিহাদেৱৰ স্বদেশপ্ৰেম কবিতাটো নিশ্চয় তোমালোকে বুজি পালা। এই কবিতাটোৰ মাজেৰে কবিয়ে আমাক নিজৰ জন্মভূমিখনক ভাল পাবলৈ শিকিব কৈছে। নিজৰ জন্মভূমিখনক আমি ভাল পাব লাগে আৰু এই কবিতাটোৰ দ্বাৰা কবিয়ে তাকে বুজাবলৈ বিচাৰিছে। আজিলৈ ইমানেই, ধন্যবাদ।